নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ যোৰহাটৰ জেমাৰ্ছ ব্লগ চেনেলটোৰ পৰা অন্য এটা ভিডিঅ'ৰে। আৰু ভিডিঅ'টোত আজি লৈ আহিছোঁ মই এখন বিয়ালৈ গৈছিলোঁ। বিয়াখন আমাৰ মোৰ মাহী সৰুটো পুতেকৰ বিয়া, মানে মোৰ ভাইটি হয়। আৰু সকলোকে অকণমান বিয়াত মই লগ পালোঁ, চিনাকি কৰি দিছোঁ। আৰু এয়া হৈছে মোৰ সৰু মামী আৰু কাষতে সেয়া মা। আৰু মই ভইচ অভাৰ কৰিবলগীয়া আছে যিহেতু মিউজিক বাজি আছে, সেইবাবে মই মিউজিকটো একেবাৰে ছাউণ্ড মিউট কৰি দিলোঁ, কৰি মই ভইচ অভাৰ কৰিবলগীয়া হৈছে। এয়া মামীৰ লগত মই কথা পাতি আছোঁ। আৰু সেই সময়ত মই যাকে লগ পালোঁ তাকে অকণমান মোৰ কেমেৰাটো ৰাখিলোঁ। এজনী হৈছে মাহীৰ ডাঙৰজনী ছোৱালী ভণ্টি সংগীতা, তাইক আমি সকলোৱে ভণ্টি বুলি মাতোঁ। বহুত দিনৰ মূৰত লগ পাইছোঁ, সেইবাবে আমাৰ বাই ভনীৰ মৰমখিনি আজি এনেদৰে প্ৰকাশ পাইছে। আৰু সেইবাবে মই কাক কাক লগ পাইছিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ। এয়া কইনাক মোৰ চিনাকিটো দিছোঁ আৰু ভণ্টিয়ে চিনাকি কৰি দিছে কইনাক। বৰ মৰমীয়াল কইনাজনী লগ পালোঁ, ভাল লাগিলে। তাৰপাছতে সকলোখিনিকে মই যাকে যেনেকৈ লগ পাওঁ তাকে অকণমান আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। ভাল লাগিলে, বিয়ালৈ অকণমান সময়ৰ কাৰণে গ'লোঁ, সময়ৰ অসুবিধাৰ বাবে আগতে যোৱাও নহ'লে, তথাপিতো যিকণ সময়ত লগ পালোঁ সেইকণ সময়তে সকলোকে খুবেই ভাল লাগিলে। কইনাক ভাল লাগিলে। দৃষ্টি, থেংক ইউ, তোমাৰ লগত চিনাকিও বহুত বহুত ভাল লাগিলে, মানে একদম সদায় লগ পোৱাৰ নিচিনা লাগিলে তোমাক। আকৌ লগ পাম। খুব ধুনীয়া মেকআপ কৰিছে কইনাক। আৰু তাৰপাছতে কইনাৰ লগতে মই দৰাকো দেখাম। আৰু মাৰ ফেমিলি সকলোখিনি আছে, মই সকলোখিনিকে অকণমান লগ পোৱাই দিম আপোনালোকক। এয়া হৈছে মোৰ বা, আৰু বাক আপোনালোকে চিনি পায় মোৰ বন্ধুসকলে। এয়া দৰা, আমাৰ সকলোৰে সৰু ভাইটি, মা আৰু মাহীৰ পৰিয়ালত সকলোতকৈ সৰু। কইনা দৰা মিলিছে দুয়ো। অকণমান কইনাৰ লগত ফটো ল'ম বুলিয়ে আহিছিলোঁ, কিন্তু অকণমান মই ভিডিঅ' কৰি ৰাখিলোঁ। ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব শেষত এটা, আৰু যদি ইচ্ছা কৰে নিজৰ পৰিয়ালবৰ্গলৈ শ্বেয়াৰ কৰিব, বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। আৰু নতুনকৈ অহাসকলে মোৰ ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰি ল'ব। আমি দুয়ো বাই ভনীয়ে কইনাক মাজতে লৈ অকণমান ভিডিঅ' কৰি ৰাখিলোঁ। আৰু কিছুমান ফটো পাম চাগে পিছত, এতিয়া মোৰ কেমেৰাত নাই বাৰু, সেইখিনি পিছত শ্বেয়াৰ কৰিম। আৰু এইজনী ভণ্টি জুলি, মাহীৰ দুই নম্বৰজনী ছোৱালী। আৰু এয়া হৈছে ভায়লেট কালাৰ কাপোৰ, পাৰ্পল কালাৰ কাপোৰ পিন্ধাগৰাকী হৈছে কইনাৰ ভনীয়েক। আৰু মোৰ বাঘটো আপোনালোকে চিনি পায়, জুৰি দত্ত সোণোৱাল। আৰু এইফালে সৰু মামাৰ ডাঙৰটো ল'ৰা চানটো, আৰু জয় জোনদাৰ পুতেক, মামাৰ ল'ৰা নাতিনী। এয়া হৈছে আমাৰ মাহী। আপোনালোকে বাৰু আমাৰ চেহেৰাবিলাক অকণমান একে একে নিচিনা দেখিছে নেকি? গোটেই ফেমিলিটোৰ চেহেৰাবিলাকে একে চাগে, সকলোৱে কয় মানে আমাৰ পৰিয়ালৰ চেহেৰাবিলাক একে মিলে। আৰু এয়া মামী, সৰু মামী, সৌৱা দাদা। দাদাক মই আগতে দেখাইছোঁ আপোনালোকক মোৰ ভিডিঅ'ত। আৰু কাষতে এয়া মোৰ জেঠাশাহু, মানে বাই শাহু, তেখেতৰ ঘৰ আমাৰ মাহী ঘৰৰ ওচৰতেই। আৰু ৰুণ আৰু দেউতাকক দেখাই দিলোঁ অকণমান। এইজনী জুলি, মই কৈছোঁ তাকে, আমি দুজনী হেনো এটা সময়ত একে দেখিবলৈ আছিলোঁ, জুলিয়ে মই। ইমানখিনি কথা ক'লোঁ কিন্তু কথাখিনি অকণো শ্বেয়াৰ কৰিব নোৱাৰিলোঁ। এয়া কইনা, মানে কি জুলিহঁতৰ ডাঙৰ নবৌৱেক, মোৰ ভাইটি বোৱাৰী হৈছে টিংকুৰ বোৱাৰী। আগতে সেইখন বিয়ালৈ গৈছিলোঁ, তেতিয়া মই ভ্লগ বনোৱা নাছিলোঁ, সেইবাবে তেওঁক শ্বেয়াৰ কৰিব নোৱাৰিলোঁ। এতিয়া দেখাইছোঁ অলপমান। এয়া হৈছে সৰু মামা, আমাৰ সৰু মামা।
আমাৰ মামা চাৰিজন, এজন হৈছে তিনি নম্বৰ। এইটো টিংকু, মাহীৰ ডাঙৰটো ল'ৰা টিংকু। আপোনালোকে অকণমান অকণমান যেনেকৈ পাৰোঁ শ্বেয়াৰ কৰিলোঁ, মোৰ ভিডিঅ'ত ৰাখি দিলোঁ। এনেদৰে স্মৃতিবিলাক থাকিলে ভাল লাগে, সেইবাবে ব্লগ হিচাপে বনাই লৈ মই অকণমান আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। যদি ভাল পায় কমেণ্ট কৰিব, লাইক কৰিব। পুনৰ লগ পোৱাৰ আশাৰে আপোনালোকৰ লগত আকৌ এনে এটা ভিডিঅ' লৈ মই আকৌ আহিম। গতিকে ভিডিঅ'টো আজি কেনেকুৱা পালে এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো কৰিছোঁ যদিও মানে নিজকে বৰ অপৰাধীদৰে লাগিছে, কিয়নো বহুত ভিৰ হয়। সেইকণ সময়ত কেমেৰাটো ধৰি ৰাখিবলৈ নিজৰে অকণমান অসুবিধা হয়। তথাপিতো যিকণ পাৰোঁ সেইকণকে অকণমান শ্বেয়াৰ কৰিলোঁ, যিহেতু জানো বিয়াৰ স্মৃতি অকণমান মোৰ ব্লগ কৰি ৰাখোঁ বুলিয়েই মই এইকণ শ্বেয়াৰ কৰিলোঁ। আৰু এতিয়া আমি খাই আছোঁ, বায়ো খাইছে, তাৰপিছত এইফালে নবৌৱে খাইছে, আমি খাই আছোঁ, সেয়া দেখাইছোঁ আৰু। গতিকে ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। কাষতে আমাৰ বেটায়ো খাইছে, সেইফালে আমাৰ ভতিজা শ্যামে লাজ কৰে কেমেৰাত ওলাবলৈ, ভিডিঅ'টো কৰিলোঁ সি তললৈ মূৰ কৰে। এইফালে এয়া মামাৰ ছোৱালী জুনুবা, আমাৰ ডাঙৰ মামাৰ ছোৱালী এজনীয়ে জুনুবা, আৰু ভিনদেউ। সেয়া অকণমান সকলোকে শ্বেয়াৰ কৰিলোঁ দেখাই পেলাই আপোনালোকৰ আগত। যদি ভাল পাইছে প্লিজ আকৌ এবাৰ কৈছোঁ লাইক কমেণ্ট কৰিব। পুনৰ লগ পোৱাৰ আশাৰে মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। তেতিয়ালৈকে আপোনালোক সকলো সুস্থ থাকক। আকৌ এটা অন্য ভিডিঅ'লৈ অহালৈকে আজিলৈ আহিছোঁ বন্ধুসকল।